Hi everyone, this is Creative Mind, the channel by me, and welcome to my channel Creative Mind. Friends, you are watching my channel Creative Mind. Today I am going to discuss some questions related to Assam Tet 2019. Friends, already I have delivered various questions related to Assam Tet 2019 in the field of social science, Assamese, English, pedagogy, and etc. etc. Friends, please give feedback about my video, about my questions, answers, and etc. etc. Friends, please watch my video from first to last and don't cut. Child development and pedagogy কেইটামান question লৈ আহিছো আপোনাক অহন বহুত মই উপস্থাপন কৰিম সাউ question কেইটা question number 1 শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত শিশুৰ মাজত থকা ব্যক্তিগত বৈষম্য অপচন এ প্ৰভাৱ বিস্তাৰ নকৰে অপচন বি প্ৰভাৱ বিস্তাৰ কৰে অপচন সি আংশিক প্ৰভাৱ পেলায় অপচন ডি এটাই বহুত্ব এই শুদ্ধটো হ'ল অপচন বি প্ৰভাৱ বিস্তাৰ কৰে Question number 2 সর্বসাধারণতকৈ উচ্চমান বিশিষ্ট প্রতিভা অধিকারী হওয়াকে কোৱা হয় অপশন এ উচ্চ মেধাসম্পন্ন অপশন বি সাধারণ মেধাসম্পন্ন অপশন সি অসাধারণ মেধাসম্পন্ন অপশন ডি নিম্ন মেধাসম্পন্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন সি অসাধারণ প্রতিভা সম্পন্ন Question number 3 শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াক অভিহিত কৰিব পাৰি অপশন এ বেচা কিনা প্ৰক্ৰিয়া অপশন বি আনন্দদায়ক প্ৰক্ৰিয়া অপশন সি বিনিময় প্ৰক্ৰিয়া অপশন ডি বেদনাদায়ক প্ৰক্ৰিয়া এই শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি বিনিময় প্ৰক্ৰিয়া কুৱেশ্যন নম্বৰ 4 ডেমনষ্ট্ৰেশ্যন মেথড বা নিদৰ্শন পদ্ধতিটো হ'ল অপশ্যন এ স্বেচ্ছাচাৰী পদ্ধতি অপশ্যন বি গণতান্ত্ৰিক পদ্ধতি অপশ্যন চি প্ৰকল্প পদ্ধতি অপশ্যন ডি প্ৰকৃতা পদ্ধতি ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ স্বেচ্ছাচাৰী পদ্ধতি কুৱেশ্যন নম্বৰ 5 সম্পূৰ্ণ সাক্ষৰতা অভিযানৰ তলৰ কোনটো বৈশিষ্ট্য নহয় ইয়াৰ অপশ্যন এ ইয়াৰ সময় সীমা নিৰ্ধাৰিত অপশ্যন বি ই হ'ল স্বেচ্ছাসেৱক ভিত্তিক অপশ্যন চি ইয়াৰ এক নিৰ্দিষ্ট এলেকা আছে অপশ্যন ডি চৰকাৰ হ'ল ইয়াৰ কেন্দ্ৰবিন্দু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি চৰকাৰ হ'ল ইয়াৰ কেন্দ্ৰবিন্দু কুৱেশ্যন নম্বৰ 6 বিকাশৰ মূল উপাদান হ'ল অপশ্যন এ দুটা অপশ্যন বি তিনিটা অপশ্যন চি চাৰিটা অপশ্যন ডি পাঁচটা ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন চি চাৰিটা কুৱেশ্যন নম্বৰ 7 বিকাশ বুলি ক'লে এনে এক পৈণত অৱস্থা আৰু অভিজ্ঞতাক বুজায় যি বিভিন্ন পৰিৱৰ্তনৰ মাজেৰে ধাৰাবাহিকভাৱে ঘটে উক্তিটো আগবঢ়াইছিল অপশ্যন এ ই বি হাৰ্ভলকে অপশ্যন বি ৰবাৰ্ট এম লিভাৰ্টে অপশ্যন চি জি এছ মাৰমাৰে অপশ্যন ডি ডব্লিউ পাউলাছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ ই বি হাৰ্ভলকে কুৱেশ্যন নম্বৰ 8 এটা শিশুক নৱজাতক পৰ্যায়ত ধৰা হয় অপশ্যন এ জন্মৰ পৰা এমাহলৈ অপশ্যন বি জন্মৰ পৰা দুমাহলৈ অপশ্যন চি জন্মৰ পৰা তিনিমাহলৈ অপশ্যন ডি জন্মৰ পৰা 4 মাহলৈ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি জন্মৰ পৰা 2 মাহলৈ কুৱেশ্যন নম্বৰ 9 পিয়াজেৰ মতে জন্মৰ পৰা 2 বছৰলৈ অপশ্যন এ শৈশৱকাল অপশ্যন বি ইন্দ্ৰিয় অংগ আৰু সঞ্চালনমূলক ক্ৰিয়া শিক্ষা অপশ্যন চি বাল্যকাল অপশ্যন ডি মূৰ্ত ক্ৰিয়া সঞ্চালক ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ইন্দ্ৰিয় অংগ সঞ্চালনমূলক শিক্ষা কুৱেশ্যন নম্বৰ 10 অৰ্থাৎ লাষ্ট কুৱেশ্যন মিম মি মিছিছ এটা গ্ৰীক ভাষাৰ শব্দ ইয়াৰ অৰ্থ হ'ল অপশ্যন এ আহ্বান কৰা অপশ্যন বি অভিৰুচিত কৰা অপশ্যন চি অনুমান কৰা অপশ্যন ডি অনুকৰণ কৰা ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি অনুকৰণ কৰা গতিকে ফ্ৰেণ্ডছ আজি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি এইকেইটা কুৱেশ্যন দিলোঁ আৰু মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব কমেণ্ট কৰি জনাব কেনে ক'বলৈ শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যদি চেনেলটো ভাল পায় আৰু বেল আইকনটো প্ৰেছ কৰিব মই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় আহোম